বন্ধু সকল, নমামিৰ আজিৰ খণ্ডটি সঁচাকৈ বহুত ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। যোৱা খণ্ডত আমি দেখিবলৈ পাওঁ যে মাকে মূৰ্জনাৰ মাকক ফোন কৰাত তেওঁ বিভানৰ মাকৰ চৰ্তবোৰ নেমানে বুলি কয় আৰু মূৰ্জনাক বিভানলৈ বিয়া নিদিওঁ বুলি কয়। এতিয়া বাৰু মূৰ্জনাৰ মাকে মাকক তেনেকৈ কিয় ক'লে আৰু তেওঁ কি কৰিব খুজি আছে জানিবলৈ পাব আপোনালোকে নমামিৰ আজিৰ খণ্ডটিত। এইফালে আমি দেখিবলৈ পাওঁ যে অৰ্জুন গৈ কিনে বিভানৰ ঘৰত উপস্থিত হয় আৰু সি মাকক আইতাকৰ কল ৰেকৰ্ডিংটো শুনায় আৰু তেওঁৰ বাবেই যে আইতাকৰ মৃত্যু হৈছিল এই কথাটো কয়। এতিয়া বাৰু অৰ্জুনে মাকক কি কৰিবলৈ ক'ব? নমামিৰ আজিৰ খণ্ডটিত আমি দেখিবলৈ পাম বিভানে গৈ কিনে ৰাহুলক লগ কৰিব আৰু ৰাহুলে মূৰ্জনাক কথাবোৰ কোৱা বাবে বিভানে ৰাহুলৰ ওপৰত খং কৰিব। এতিয়া বাৰু ৰাহুলে বিভানক কি ক'ব? সঁচাকৈ নমামিৰ আজিৰ খণ্ডটি বহুত বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। আপোনালোকৰ কোন কোন বাৰু নমামি ধাৰাবাহিকখনৰ আজিৰ খণ্ডটি চাবলৈ অধীৰ অপেক্ষা ৰৈ আছে কমেণ্ট বক্সত নিশ্চয় কমেণ্ট কৰি জনাব। আৰু ভিডিঅ'টো যদি চাই ভাল পালে তেনেহ'লে প্লিজ এটা লাইক দি যাব আৰু এনেকুৱা ভিডিঅ'বোৰ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।